Hello friends, welcome to my channel vlog with kuhi. To akha koru apnalok sokolu bhale ase aru fieldor bara aihu aji school nai mane dui din bondha dia bolise koisilu dui din nai tin din bondha dia bolise koisilu to school nai ekhane aji deriklo ki fieldor thaklo aru fieldor jaatu aji video to nalalu aru khoror kam bilak koru khoror kam bilak kori mo alap pasot jaba lagbo phuta basto kot ki bata kam ase tar pasot mar mobile to boya hoise mar mobile to bhal kor bani balagbo eta khodra safa korilo aru aji ta pothulor ba ase dupat ki ba full room tapot aro teji porura tapot je hei ase phul ase tate pani o dibalek boita khoror kam kheni ek kori kine phulot pani ding aro por pora ek ko khana hei jais fieldor bora ahikke video arambho ma dekhisu fieldot kora eta video asil robok bipasak dekhena bipase mane notun ke eta sakri bala kone fieldot kodol mara ei ji long jump diye tate bipase kodol mari asil saksu kene eta hundor disho ahi gisi tai aro hi phale asil gunu nodai re kiba koi asil aro ami ka khote thaki sai asilu jehetu ami alsi prani igla hanti korba no roi kene ta hake sai asilu aro tinta room complete aro eta ase mane pa ghorot tu ase মানে গাইজ দাবতুত পানি আছিল পানি নি মই ফেলবা লতে বাতি আছিল তাতে বাতি গতা সিদ্ধি উলে গেছি শব্দ আনছি না আগৰ ঘৰ মহা চাফা কৰা হৰ পাছত আহিলো মই পাছৰ পাক ঘৰত মানে আমি গাহৰি বনা পাক ঘৰটো আহিলো ইটা একটু চাফা তাফা কৰি লম ৰব উপায় নাই করবাই লাগবো ঘরের ডাঙার যে হলি ঘরের ডাঙার যে মানে ঘরের ডাঙার যে নহে কাম করা যে অবলে করে কাম করা ফোনটি শুনছি আর সুন্দর মই এগুলা খান্তি মানে ভিডিওত নেদেখং কারণ লাজ লাগে ইমান কাম করো মোক ঘর মাই নকরোই বারু গাইছ মই নিজে করো ভাল লাগে মর করি আৰু গাইজ হৈ গেল চাফা পাকঘরটো মোৰ মাংস বনোৱা পাকঘৰটো আৰু এখিনি ইয়াতে কিয় আছে বুলি নুসুধিব কাৰণ আমাৰ ইয়াতে প্লাষ্টিক আজিকালি ফেলে নিদিয়ে পুৰি ফেলে মানে মই ফেলাওঁ পুৰি ইয়াতে দুটা মই এই বিৰিয়ানী আনোতে পাইছিল ফাদাৰে ৰং দি দিছি তাৰপাছত ইটা এতিয়া মই এক পেট জ্বালাৰ গাছ আৰু তুলসীৰ পুলি এটা ৰুই আছোঁ ৰ'ব তুলসীৰ পুলি নাপালেও কিবা বেলেগ ফুল ৰুম এটা নিজে মাটি কাটিব লাগিব মাটি উইলে কিনে এইটো ধৰাব লাগিব তাৰপিছত আৰু নিজে ৰুব লাগিব গাইজ ফুল ৰুলিটো পানীৰ প্ৰয়োজন হয় নাই সেইকাৰণে অলপ হেঁচিলোঁ অলপ মটৰে দি হিংকে হিংকে পানী মাহান আনিলোঁ দিয়ক ইটা অলপ পাছত ফুল ৰুম পিছে আমি তুলসীৰ গাছ নহয় সপ্ৰমৰ গাছে ৰুলোঁ আৰু প্ৰথমতে আনা পানীখিনি মই ফুলৰ তাপত দিলোঁ মানে যিকেইটা তাপ আছে সেইকেইটাত দিলোঁ মই বৰ্তমান ফুলত পানী দি আছো মই দিছো নামটো উঠি গ'ল ফুলত পানীখিনি দিয়া শেষ কৰি হাতত এটা আইলা পলিথিন লৈ যি মই বাটত গৈছোঁ কাৰণটো কি জানে না গোবৰ বিচাৰি গৈছোঁ আজিকালি গোবৰ পাবাৰে নাই আমাৰ আৰু চিধা চিধি থকা মুখৰ গ'ল চেঠাগিৰিত তাতে অলপ চলপ পাওঁ যায় তাহাৰ গলি ঘৰত গ'লোঁ আৰু ইয়াক গোবৰ পাল লৈ দেখিছি না অলপ খাবি নাই দেউতাই কেতিয়া
Hi guys, welcome to my channel Vlog with Kuhi. I'm going to ask you for a lot. If you don't have a problem, please see what happens to you. আৰু এইটো হৈছে মোৰ ভাগিন তাক একবাৰ মই ভিডিও বনাবাইলোঁ সি মদ কৰি বেছি পাৰফেক্টলিহে ভিডিও বনাব পাৰে দেখিছে না ইমান কিউট সি তাৰপাছত মই ৰোৱা কাৰ্যটো আৰম্ভ কৰিলোঁ দুপাত মধুৰিয়ামৰ গছ আৰু দুপাত জলকীয়াৰ গছ ৰুই দিলোঁ মই হুনছিনা গাইছ এইয়ে মোৰ ঘৰৰ মানুহ ঘৰৰ মানে মোৰ বংশৰ মানুহ কথা এনে হেন্তে পৰে অলপমান পাগলা যুগলা হেন্তে পৰে কি কম মানে পঠাবে ইয়ে পানী দেতা হে যিহেতু মই ফিল্ডৰ পৰা আহি পানী চানি একো খাব নাছিলোঁ সেইকাৰণে এতিয়া মই এক গিলাচ পানী খালোঁ পানী গিলাচ খোৱাৰ পাছতহে মই ভাত চাহ যি খাওঁ তাৰপাছতহে আৰম্ভ কৰোঁ মানে প্ৰথমতে যায় পানী গিলাচে মোৰ আৰু লাহেকৈ চাহ খাওঁ আৰু ইফালে আছে মাই এই ৰ'দত বহি বহি ভিটামিন দি লৈ আছোঁ ৰ'ব অলপমান তাৰপাছত এটা বস্তু দেখাই আছোঁ মানে আমাৰ ঘৰত আজি হাজিৰা কৰিব মানুহ মাতিছে মানুহ কথা বিশেষ মানুহ মানে দেখাই দিব লগা মই দেখাই আছোঁ মা শুনি অলপ অলপ গম পাইছে ভাবান তুমি দেখাই আছো ৰ'ব আমাৰ ঘৰত হাজিৰা কৰা মানুহ এনেহেন আজি এইটো হৈছে আমাৰ চুনুই চুনুহাৰ দেউতাকে হ'ল ড্ৰাইভাৰ এই সেইটো হৈছে মোৰ ভাগিন গুণে আহাৰ বাপেকে বি এছ এফ তাৰপাছত সিফালে আছে ভণ্টি আৰু ইফালে আছে এই টুকুই আহাৰ বাপেকে বেংকত চাকৰি কৰে সেইটো যি নাই তাহাৰ দেউতাকে হ'ল মিষ্টেৰী আৰু সেইটো হীৰক আহাৰ দেউতাকে হাজিৰা কৰে পৰিশ্ৰম কৰা চলি দে কৰ্মৰত চলি এগিলাখান্তি এনে নাথাকে মানে কৰ্মত লাগি গৈছে বাপেকৰ পইচাত নাখাই চলি ডাঙৰ হৈছে না বৰ্তমান তো লাগি গৈছে গুণক চাওক নজগ দি কাম কৰা চলিটো গুণে আৰু এইটো কুঁহিয়ে দেখিছে না সেয়া শাক নচোৱা জুই আৰু মই এতিয়া জ্বালা পেট অলপমান মৰাহে নহ'ল আৰু এইফালে শুনো অঁ পইচা কিমান দিব দুহাক হাজিৰা পাঁচ টকা গুণক গুণক দহ টকা এই টুকুক দুই টকা হিৰকক এক টকা অঁ এইফালে মাই অঁ হ'ব হ'ব গাইছ মই ৰেডি হ'লোঁ আৰু এতিয়া সুস্মিতাৰ লগত যাওঁ মই ভূটাবাত মানে কামটো যি কৰিব লগা আছিল বুলি ক'লোঁ কৰি আহোঁ তাৰপাছত আমি আৰু যাম আমাৰ দেউতাৰ পেহীয়ে কাহাৰ ঘৰত তাহাৰ ঘৰত তাৰ পেটাত আজি জুই দিব হবান কিবা আছে মুঠতে খানা খাব মাতিছে তাতে যাই আছোঁ কি কি হয় দিনটোত চাই থাকক আৰু মই চুলিখিনিও ধুই ল'লোঁ কাৰণ কালি ৰাতি তেল দিছিলোঁ দৰৱাজা আজি মই দৰৱাজা ভিডিঅ' দিয়া নাই ক'ত দেখোঁ কালি ৰাতি তেল দি থৈছিলোঁ সেইকাৰণে আজি এতিয়া চুলিখিনি ধুই পেলালোঁ চাইকেলখন লৈ ঘৰৰ পৰা আলোঁ মানে দাদা আইতাক দিবা আছিল মই অনলাইন পইচা অলপ আৰু ইয়াতে কামটো কৰিলোঁ ইফালে আছে সুস্মিতা মানে এই চব কাম কৰিছোঁ তাৰে মুখামুখি কেনেকুৱা ৰেষ্টুৰেণ্টখনতে মই কিবা চাওমিন লওঁ ঘৰত লৈ যোৱাৰ কাৰণে মই এতিয়া ঘৰ আহি গ'লোঁ ভাগাৰে জোগাৰে গৰম গৰম সেনে এটা গৰম আৰু অলপ দেৰিকৈ যাই আছোঁ তাৰ তাতে আৰু এইফালে অনা চাওমিন লৈ মেলি আহিলোঁ মই চলাটো বেলেগ তুলিলোঁ এইটো তুলিলোঁ আৰু এইফালে মই এইফালে ভণ্টি এতিয়া গোটেই গোটাই যাওঁ যাই মানে এসাঁজ খাই ৰাখোঁ এতিয়া আহিছিলোঁ ভেটাত আহাৰ অঁ আজি জুই দিবহি নামা লাহেকৈ আমি ভেটাৰ ভিতৰত সোমাই বলোঁ ৰ'বক দেখিছে নাই সেইটোৱে ভেটাটো একদম বাগাত দিলো বাগাত দি আজি নেক্সট ডে কিন্তু আজি ইতাহে পুৱাহে উঠছো কালি যি বুজাই আছো সেই বুজে মই নুঠিলোৱে ভিডিঅ' চিডিঅ' আৰম্ভ নকৰিলো এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু মানে ঠাণ্ডাৰ দিন আছিল সেইকাৰণে বেছিভাগ মই আজিকালি ৰ'দতে থাকোঁ আৰু এই ভিডিঅ'টোত মই মোৰ ডেইলি ৰুটিনখন দেখালোঁ মানে মই কি কি কৰোঁ কেনেকৈ থাকোঁ সেয়ে আৰু